hello everyone. আজি আমি class 10 or glimpse of India chapter number 7 or glimpse of India আমাৰ যোনটো part 2 আছে Coorg আমি সেই chapter টো বিষয়ে আজি আমি explanation দিবলৈ গৈ আছো সো আমাৰ Coorg যোনটো chapter আছিল তাৰে আমাৰ author জন হৈছে Lokesh Abrol সো আমাৰ author জনৰ নাম হৈছে Lokesh Abrol আৰু Coorg actually কি বুজাইছে সেই chapter টোত কি আছে বিষয়টো কি আমি সেই বস্তুটো মই ইয়াতে আপোনালোকক এক্সপ্লেনেশন কৰি যাম অলৰেডি মই লাইনস বোৰ দিয়া থাকিব লাইনস বোৰ মই এবাৰ এবাৰকে পঢ়ি যাম লগতে যেতিয়া মই ৰিড কৰি যাম আপোনালোকে কি কৰিব নিজৰ যোনখন ইংলিশ বুকখন আছে আপোনালোকৰ ইংলিশ বুকখন সন্মুখত লৈ লওক তেনেকে মোৰ লগত ৰিড কৰি যাব আৰু মই এটা পেৰাগ্ৰাফ ৰিড কৰি মই আপোনালোকক হেখিনি ভালদৰে বুজাই বা এক্সপ্লেনেশন কৰি যাম সো যেতিয়া আমি Coorg বুলি যেতিয়া কওঁ আমি Coorg বুলি যেতিয়া নামটো শুনা পাওঁ Coorg আমাৰ একচুয়ালি Karnataka থাকা এখন বহুত সৰু ডিস্ট্ৰিক্ট হয় এখন একচুয়ালি এখন জেগা হয় Coorg জেগা হয় কৰ্ণাটকাৰ এখন সৰু ডিস্ট্ৰিক্ট হয় মানে Coorg আমাৰ কৰ্ণাটকাত সিচুৱেটেড আছে সো Coorg বুলি যেতিয়া ক'ব যেনেকৈ আমাৰ অসম চাহক লৈ বিখ্যাত তেনেকৈ আমাৰ Coorg কফিৰ কাৰণে বিখ্যাত আৰু Coorgক আমি কি কওঁ Coorg is a coffee country famous for its rainforests and spices Coorgৰ আমাৰ বিখ্যাত হৈছে Coorg কফিৰ কাৰণে যেনেকৈ আমাৰ অসমখন চাহৰ বাবে বিখ্যাত সেইভাবে Coorgখন আমাৰ কফিৰ বাবে বিখ্যাত সো কফিৰ লগতে Coorgখন ফেমাস হয় আমাৰ ৰেইন ফৰেষ্ট আৰু স্পাইচেছৰ কাৰণে ৰেইন ফৰেষ্ট মানে তাতে বহুত ডেন্স জংগল আছে ডেন্স জংগল মানে তেওঁলোকৰ চাৰিওফালে গছ-গছনি বহুত বেছি পৰিমাণটো বহুত বেছি আৰু ঘন হয় মানে আৰু লগতে স্পাইচেছ মানে আমাৰ হৈছে মছলাৰ কাৰণে বিখ্যাত কিন্তু তেওঁলোকৰ প্ৰাইম যোনটো প্ৰডাকচন হৈছে যেনেকৈ আমাৰ অসমৰ প্ৰাইম প্ৰডাকচন হৈছে চাহ তেনেকৈ ঠিক সেইদৰে Coorgৰ আমাৰ প্ৰাইম প্ৰডাকচন হৈছে কফি সো এতিয়া আমি আমাৰ চ্যাপ্টাৰ 2 এক্সপ্লেনেশন টু মই এতিয়া আৰম্ভ কৰিব লৈছো সো মই ইয়াতে বুকত পঢ়ি যাম আপোনালোকে লগতে আপোনালোকৰ বুকখন লগতে লৈ লওক আৰু আপোনালোকে মোৰ লগত একেলগে ৰিড কৰি যাব সো midday between Mysore and the coastal town of Mangalore sits a piece of heaven that must have drifted from the kingdom of God. This land of rolling hills is inhabited by a proud race of martial men, beautiful women and wild creatures. So, এই লাইনটোত আমাৰ কি কোৱা গৈছে এই লাইনটোত কৈছে যে মাইসোৰত আমাৰ যোনখন মাইসোৰ জেগা আমাৰ ভাৰতৰ যোনটো মাইসোৰ জেগা এই মাইসোৰ জেগাৰ কোষ্টেল টাউন মেংগলোৰৰ কোষ্টেল টাউনত আমাৰ এটা ধুনীয়া এখন জেগা আছে যোনটো জেগাটোৰ নাম হৈছে আমাৰ Coorg আৰু সেই যোনখন আমাৰ যোনটো মাইসোৰ যোনটো জেগা আমাৰ একচুয়ালি সেই জেগাখন আমাৰ বিখ্যাত হৈছে ফেমাস হৈছে কিহৰ কাৰণে মাৰ্শাল ম্যান বিউটিফুল ওমেন এন্ড ওয়াইল্ড ক্ৰিয়েচাৰ্স মানে মাৰ্শাল ম্যান মানে আপোনালোকৰ যোনখিনি মানুহ যোনখিনি আপোনাৰ মাৰ্শাল আৰ্টস কৰে বা আপোনাৰ যোনখিনি ফাইটিং যোনবিলাক আপোনাৰ স্পৰ্টছ থাকে তেওঁলোকৰ ধৰণৰ যোনখিনি খেল তেওঁলোকৰ যোনখিনি ধৰণৰ তেওঁলোকৰ সাউথ ইণ্ডিয়ান তেওঁলোকৰ যোনখিনি ফাইটিং স্কিলছ থাকে বা ফাইটিং যোনটো গেমছ থাকে তেওঁলোকৰ সেই বিষয়টোক লৈ কৈছে তেওঁলোকে হয় মাৰ্শাল ম্যানছ ট্ৰেইনড হয় তেওঁলোক বিউটিফুল ওমেন ধুনীয়া মহিলা আৰু লগতে wild creatures মানে বিভিন্ন প্ৰজাতিৰ বিভিন্ন প্ৰকাৰৰ আপোনাৰ বিভিন্ন ধৰণৰ তাতে আপোনালোকৰ জন্তু চৰাই চিৰিকটি লগতে আপোনাৰ লগতে কফি স্পাইচেছৰ কাৰণে এই জেগাখন বিখ্যাত আৰু তাৰে মাজতে আমাৰ কি আছে আৰু কিংডম অফ গড বুলি কৈছে কিংডম অফ গড মানে হেভেন অন আৰ্থ কাইন্ড অফ সো যেনেকৈ আমি গম পাওঁ কাশ্মীৰখন আমাক কি কয় স্কটলেণ্ড অফ ইণ্ডিয়া বা আমাৰ হেভেন অন আৰ্থ বুলি কয় সো বস্তুটো কি এখন মানে ইমানে ধুনীয়া জেগা সো স্বৰ্গখন মানে পৃথিৱীত আহি যোৱা পৃথিৱীত আহা নিচিনা কৈছে ভগৱানৰ জেগা বুলি কৈছে কিংডম অফ গড স্বৰ্গখন ভাৰতত আহি যোৱা নিচিনা কৈছে কাৰণ সেই জেগাখন ইমানে বেছি ধুনীয়া ইমানে আপোনালোকৰ দৃশ্যবোৰ ইমানে বেছি ভাল হয় আৰু আপোনালোকৰ তাতে বিভিন্ন প্ৰজাতিৰ বিভিন্ন ধৰণৰ আপোনালোকৰ জন্তু চৰাই চিৰিকটি দেখা পাব ধুনীয়া আপোনালোকৰ যোনটো বিউটিফুল ওমেন একচুয়ালি ক'ব গ'লে আমাৰ গোটেই ভাৰতখনতে আমাৰ গোটেই পৃথিৱীখনত আটাই যিমান মহিলা আছে সকলোৱে ধুনীয়া হয় কিন্তু তাতে আপোনালোকক বিশেষকৈ কৈছে বিউটিফুল ওমেন আৰু লগতে মাৰ্শাল ম্যান So this land of rolling hills is inhabited by a proud race of martial men, beautiful women and wild creatures. So এতিয়া আমি next line দলে গৈছো next line লিখা আছে আমাৰ Coorg or Kodagu the smallest district of Karnataka
is home to evergreen rainforest, spices and coffee plantation. Evergreen rainforest covers 30% of this district. So, Coorg or Kodagu, the smallest district of Karnataka. মানে আমাৰ কৰ্ণাটকা যোনখন ভাৰতৰ যোনখন কৰ্ণাটকা ষ্টেট আছে, আমাৰ কৰ্ণাটকা ভাৰতৰ এখন ষ্টেট হয়, এখন ৰাজ্য হয়, তাৰে আপোনাৰ সকলোতকৈ সৰু ডিষ্ট্ৰিক্টটো মানে স্মলেষ্ট ডিষ্ট্ৰিক্টটো হৈছে Coorg. So, যোনটো এতিয়া যদি কোৱেশ্চনত আহে আমাৰ যেনেকৈ ধৰক which is the smallest district of Karnataka, তেতিয়া আমি গম পাম Coorgৰ বিষয়লৈ গৈছে. So, is a home to evergreen rainforest, spices and coffee plantation. So, is a home of evergreen rainforest. যেনেকৈ দেখিছে ইয়াতে মই এখন পিকচাৰ লগাই দিছোঁ, ইয়াতে আপোনালোকে এখন পাহাৰ দেখিছে, ঠিক আমাৰ মানে Coorg যোনটো জেগা আমাৰ যেনেকৈ অসমৰ ওচৰত থকা মেঘালয়া যোনখন পাহাৰীয়া জেগা হয়, হিল জেগা যেনেকুৱা হয়, হিল ষ্টেচন যেনেকুৱা হয়, ঠিক তেনেদৰে Coorgো তেনেকুৱাই হয়, পাহাৰেৰে ভৰা, গছ গছনিৰে ভৰা, চাৰিওফালে গছ গছনি, বিভিন্ন ধৰণৰ চৰাই চিৰিকটি, আপোনালোকৰ জন্তু, তো তেনেকুৱা ধৰণৰ হয়, ঠাণ্ডা ধুনীয়া পৰিৱেশৰ জেগা হয়. সো এনেকুৱা এখন মই এখন পিকচাৰ ইয়াতে লগাই দিছোঁ যাতে অনুমান এটা পাওক যে Coorg জেগাটো কেনেকুৱা হয়. এইটো দেখাত প্ৰায়ে আমাৰ অসমৰ যোনটো মেঘালয়ৰ ফটো নিচিনা লাগিছে, কিন্তু একচুৱেলি এইটো হয় Coorg, এখন Coorgৰ এখন জেগা হয়, Coorgৰ অকণমানি এখন ঠাই হয়. So, is a home of evergreen rainforest. ইয়াতে দেখিছে কিমান গ্ৰীনাৰী আছে, ইয়াতে মানে গোটেই ইমানে বেছি জংঘল, ইমানে গছ গছনি আছে. So, evergreen rainforestৰ কাৰণে এখন Coorgখন আমাৰ বিখ্যাত, আৰু লগতে spices and coffee plantation, So, spices মানে আমাৰ মছলাৰ কাৰণে বিখ্যাত, যোনবোৰ মছলা আমি যেনেকৈ ধনিয়া গুটি, জিৰা গুটি, লগতে আপোনাৰ যোনখিনি আমাৰ মছলা আমি ব্যৱহাৰ কৰোঁ, সেইবোৰ আমাৰ প্ৰডাকশ্যন ক'ৰ পৰা হয়, Coorgৰ পৰা হয়, মানে কৰ্ণাটকাৰ পৰা হয়. আৰু Coorgটো Coorgখন বিশেষকৈ বিখ্যাত হৈছে কফি প্লান্টেশ্যনৰ বাবে. সো এইবোৰ কিছুমান কোৱেশ্চনছ আহিব পাৰে যে Coorgটো কি কাণ্ট্ৰি হয়, Coorg কিহৰ কাৰণে বিখ্যাত হয়, সৰু এক মাৰ্কৰ কোৱেশ্চন আহিব পাৰে. সো মনত ৰাখিলে হ'ল আমাৰ Coorg is a home to evergreen rainforest, spices and coffee plantation. So, evergreen rainforest cover 30% of these districts. মানে আমাৰ around 30% of the district is covered by the rainforest. মানে 30% মানে ইমানে বেছি গছ গছনি, 30% আমাৰ গছ গছনিৰে ভৰা গোটেই Coorg বোলা যোনখন জেগাখন. আৰু লগতে এতিয়া আমি নেক্সট লাইনলৈ গৈছোঁ. During the monsoon, it pours enough to keep many visitors away. The season of joy commences from September and continues till March. The weather is perfect with some showers thrown in for good measures. The air breathes of invigorating coffee. Coffee estates and colonial bungalows stand tucked under the tree canopies in prime corners. So, during the monsoon মানে কোন আমাৰ বাৰিষাৰ কালটো যোনটো হয়, আমাৰ বাৰিষাৰ কালত কি হয়, it pours enough to keep away visitors away. মানে বাৰিষাৰ কালত তাতে খুব বেছি বৰষুণ হয়, খুব অতি মাত্ৰাত মানে বৰষুণ হয়, তাৰ বাবে কি টুৰিষ্ট ভিজিট কৰিব নোৱাৰে. Coorg এখন কিন্তু কফি প্লান্টেশ্যনৰ কাৰণেতো বিখ্যাত হয়, কিন্তু Coorgৰ নিচিনা জেগা এখনত মানুহবিলাকে ফুৰিবও যায়, মানে এখন টুৰিষ্ট জেগা হয়. সো যেনেকৈ আমি মেঘালয়ত ফুৰিবলৈ যাওঁ, ঠিক তেনেদৰে Coorgো এনেকৈ মানুহবিলাকে বিভিন্ন ঠাইৰ পৰা মানুহবোৰে ফুৰিবলৈ আহে. সো কি কৰে, বাৰিষাৰ কালত কিন্তু আমি ফুৰিব যাব নোৱাৰোঁ, কাৰণ তাতে বহুত বেছি পৰিমাণত বৰষুণ হয়. আৰু বৰষুণ কিহৰ কাৰণে হয়, কাৰণ তাতে হেভি ৰেইন ফৰেষ্ট আছে, নামটোৱে লিখা আছে ৰেইন ফৰেষ্ট. বহুত বেছি গছ গছনিৰ বাবে তেহেঁতৰ বৰষুণৰ যোনটো পৰিমাণ সেইটো অকণমান বেছি হয়. সো যাৰ বাবে কি হ'ল, ভিজিটাৰ্ছ মানে কি আমাৰ টুৰিষ্টৰ কথা কৈছে, ভিজিটাৰ্ছ কিপ মেনি ভিজিটাৰ্ছ আৱে, মানে টুৰিষ্টবোৰ যাব নোৱাৰে. যেনেকৈ আমাৰ বেছিকৈ মেঘালয়তো বৰষুণ দিলে আমি যাব নোৱাৰোঁ, ঠিক তেনেকৈ Coorgতো সেই একেখিনি বস্তুৱে হয়. তো দ্য ছিজন অফ জয় কমেন্স ফ্ৰম ছেপ্টেম্বৰ এণ্ড কণ্টিনিউজ টিল মাৰ্চ. সো বেষ্ট ছিজন যোনটো কৈছে, মানে বেষ্ট ছিজন Coorgত ফুৰিবলগীয়া আমাৰ বেষ্ট ছিজনটো হৈছে ছেপ্টেম্বৰ এণ্ড কণ্টিনিউজ টিল মাৰ্চ. মানে ছেপ্টেম্বৰৰ পৰা মাৰ্চলৈ আমাৰ যোনটো পিৰিয়ড থাকে, ছেপ্টেম্বৰ টু মাৰ্চ যোনটো মাহ, তাৰ মাজৰ যোনখিনি মাহ বা ছেপ্টেম্বৰ মাৰ্চলৈ, সেইটো মানে বেষ্ট টাইম হয় কিহৰ কাৰণে, ফুৰিবৰ কাৰণে, ছিজন অফ জয় বুলি কয়. তাৰে আগলৈকে তেওঁলোকৰ কি চলে, মনচুন মাহ চলি থাকে, তেওঁলোকৰ তাতে খুব বেছি বৰষুণ হয়. দ্য ৱেডাৰ ইজ পাৰফেক্ট উইথ
showers thrown in for good measures. So যেতিয়া হেতু সময়ত মানে আমাৰ ওয়েদাৰটো খুব বেছি সুইটেবল থাকে, ওয়েদাৰটো বহুত বেছি ভাল থাকে, অকমান পৰিমাণত বৰষুণ হয় কিন্তু খুব বেছি এটা মডাৰেট টেম্পাৰেচাৰ, খুব বেছি এটা মাইল এনভায়ৰনমেন্ট হৈ থাকে, মাইল এটা মানে আপোনাৰ চাৰিওফালে মাইল এটা এনভায়ৰনমেন্ট চলি থাকে, যাৰ বাবে আপোনালোকৰ বেছি মানে কষ্টও নহয়, খুব এটা ভাল লাগে, খুব ধুনীয়া পৰিৱেশ এটা। তো সেই বহুত বেছি গৰম নহয়, বহুত বেছি বৰষুণ নহয়, খুব এটা ধুনীয়া পৰিৱেশ। তো সেই মাহকেইটাত আপোনালোকৰ ফুৰিবলৈ খুব বেছি ভাল হয়। So, the air breaths of inborating coffee estates and colonial bungalows stand tucked under tree canopies in corners. So, the air breaths of inborating coffee মানে যেহেতু তাতে কফিৰ প্ৰডাকশ্যন খুব বেছি হয়, কফিৰ প্ৰডাকশ্যন যেতিয়া বৰষুণ দিয়ে বা যেতিয়াই যি নহওক আপোনালোকে মানে গোন্ধতে আপোনালোকে তাৰ যোনটো আপোনাৰ চাৰিওপাকে যোনটো পৰিৱেশটো হয়, কফিৰ এটা ধুনীয়া এটা চেণ্ট ওলাই থাকে, কফিৰ এটা ধুনীয়া, যেতিয়া আমি কফি একাপ খাওঁ কফিৰ এটা ধুনীয়া এটা গোন্ধ এটা আছে, সেই গোন্ধটো মানে খুব বেছি মলমলাই থাকে সব চাৰিওফালে মানে। সো আপোনালোকে যেহেতু সেইটো কফিৰ জেগা, কফিৰ প্লান্টেশন খুব বেছি হয় তাতে, তো অবভিয়াছ কথা যে কফিৰ যোনটো আপোনালোকৰ গোন্ধই হওক বা কফিৰ যোনটো আপোনালোকৰ এটা সেন্ট এটা যোনটো ওলাই সেইটো বেছি মানে খুব বেছি স্প্ৰেড হৈ থাকে, খুব বেছি মলমলাই থাকে। তো সেইভাবে এইটো ইনবোৰেটিং কফি বুলি কোৱা গৈছে। কফি estates and colonial bungalows stand tucked under the tree canopies in prime corners. So ট্ৰী কেনপিজ মানে আপোনালোকৰ গছখিনি ইমানে বেছি ঘন হয়, গছবোৰ ইমানে বেছি ঘন হয় যাৰ বাবে কি হৈছে আপোনালোকৰ গছবোৰ মানে আপোনালোকে আকাশখন যেতিয়া চাই আপোনালোকে আকাশখন ক্লিয়াৰলি দেখা নাপায়, আপোনালোকে কি দেখা পাব গছ মানে গছৰ পাত, গছৰ ডালখিনি ইমানে বেছি ডেন্স হয়, ইমানে বেছি ঘন হয় মানে জংগলবোৰ, তাৰে আণ্ডাৰত কি থাকে আপোনালোকৰ বাংলোজবোৰ থাকে। সো যোনবিলাক মানে কলোনিয়েল বাংলোজবোৰ যোনবিলাক কওঁ আমাৰ যেনেকৈ চাহৰ বাগিচাটো আমি গম পাওঁ যে বাংলোজ থাকে, ঠিক তেনেদৰে তাতেও তেনেকুৱা ধৰণৰ বাংলোজবোৰ থাকে।